জল জীবন নে ধন জীবন ধোয়াসাঙত প্রধানমন্ত্রীর সপোনৰ জল জীবন মিশন আঁচনি একাংশৰ বাবে আলাউদ্দিনৰ সাকিত পূর্ণত জল জীবন মিশন রাজ্য সরকারে জল জীবন মিশনের জড়িয়ে রাইজক পানি যোগান ধরা বলে দাবি করে আহিলেও রাজ্যের প্রান্তে প্রান্তে চলিছে ব্যাগম দুর্নীতি ইটির পিছত সিটো দুর্নীতি ইখনের পিছত সিখন ঠাই মন্ত্রী জয়ন্ত মল্ল বরুয়ার ব্যাগম জনস্বাস্থ্য কারিকরী বিভাগটি হয়েছে একাংশ ঘুষখোর বিষয়া ঠিকাদারের সোণর কণী পড়া হাঁহ বিশুদ্ধ খোৱা পানী যোগানৰ বাবদ জল জীৱনৰ জৰিয়তে বিভিন্ন আঁচনি ৰূপায়ণ কৰিছে যদিও সেয়া কাৰ্যতঃ কাগজে কলমেহে সীমাবদ্ধ এই বিভাগটো ধুবুৰী জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনৰ বীৰ সিং গাঁও পঞ্চায়তত লোৱা হৈছিল কেইবাটাও বিশুদ্ধ খোৱা পানী যোগান আঁচনি বীৰ সিং প্ৰথম খণ্ড হাজিপাৰা বীৰ সিং তৃতীয় খণ্ড উত্তৰপাৰা বীৰ সিং প্ৰথম খণ্ড আমিনেশ্বৰত বিশুদ্ধ খোৱা পানী যোগানৰ আঁচনি ৰূপায়ণৰ কাম হাতত লৈছিল দুই বছৰ পূৰ্বেই কিন্তু আজিলৈকে কোনো এটা অঞ্চলৰ আঁচনিৰ কাম সম্পূৰ্ণ কৰিব পৰা নাই কাম সম্পূৰ্ণ হোৱাৰ পূৰ্বেই জহি খহি গৈছে নিৰ্মীয়মান পানী যোগান আঁচনি এয়া বীৰ সিং প্ৰথম খণ্ড পানী যোগান আঁচনিৰ দৃশ্য আঁচনিটোৰ ঠিকা লৈছিল শ্বাহিদুল ইছলাম আৰু আমিনুৰ ইছলামে আঁচনিটোৰ কাম সম্পূৰ্ণ হোৱাৰ পূৰ্বেই ফাট মেলিছে কেইবাটাও অংশত কিন্তু ভিতৰস্থ ভূমিকাত বিভাগীয় অভিযন্তা বীৰ সিং হাজিপাৰৰ জল জীৱন মিশন আঁচনিৰ ঠিকা লাভ কৰিছিল ঠিকাদাৰ আমিনুৰ ইছলামে এই দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ আমিনুৰ প্ৰাক্তন মন্ত্ৰী ৱাজিদ আলী চৌধুৰীৰ অতি ঘনিষ্ঠ হোৱাৰ বাবেই ব্যৱস্থা গ্ৰহণৰ সাহস কৰিব পৰা নাই ব্যাগম বিভাগটোৱে অঞ্চলটোত এই বুলি চৰ্চা হৈছে আনহাতে বীৰ সিং দ্বিতীয় খণ্ডত জিয়াউল ইছলাম আমিনেৰ চৰৰ আঁচনিত মজিৰুদ্দিন শ্বেইখ আৰু বীৰ সিং তৃতীয় খণ্ডৰ আঁচনিৰ ঠিকা লৈছিল আব্দুল আৰু তৰাপালিয়ে এই আটাইকেইজন ঠিকাদাৰে লোৱা অঞ্চলকেইটাত নিৰ্মাণত প্ৰতিটো আঁচনিৰ কাম অতি নিম্নমানৰ সামুকীয়া গতিত পাল মাৰি কাম কৰিছে আটাইকেইটা ঠিকাদাৰে এনে একাংশ ঠিকাদাৰৰ মইমতালিৰ বাবেই প্ৰশাসনত পৰিণত হৈছে জল জীৱন মিছন এই দুৰ্নীতিপৰায়ণ ঠিকাদাৰক বাদ দেখুৱাইছে একাংশ লোভীয়া অভিযন্তা বিষয়াই বিশুদ্ধ খোৱা পানী যোগানৰ নামত জল জীৱন মিছন আঁচনি ৰূপায়ণৰ পিছতো আঁচনিখনৰ পৰা উপকৃত নহ'ল ৰাইজ কাম এখন মাঝে মাঝে করে থাকি কমপ্লিট হয়েছে কিনা আমি কাম মোটামুটি এক বছর পার হয়ে গেছে শেষ হলে তো আমি কইতে পারলাম না মাঝে মাঝে মিস্ত্রি আসে কাম করে দেখি কানেকশন আমি শুনছি অন্য মানুষের ঘরে বলে গেছে আমাদের মানুষ খারাপ হয়েছে যেটাতে পানি বাড়িতে পানি যাবো ওইটা আমার বসায় নেই তো ওই জন্য আমার বাড়িতে যায় না আমি কইতে পারলাম না বর্তমান ধোঁয়াচাঙত থাকা এই জল জীবন আঁচনিখনে ঢুকে ঢুকে পানি খুয়াইছে রাইজক ধন জীবনলৈ পৰিণত হোৱা এই আঁচনি ৰূপায়ণত কোন কোন বিষয়া অভিযন্তাৰ আশীৰ্বাদত এই সকল ঠিকাদাৰে দুৰ্নীতিৰ বেহা চলাইছে সেয়া ফাইল কৰিম পৰৱৰ্তী প্ৰতিবেদনত। ব্যুৰো ৰিপোৰ্ট, ভিজিট প্ৰাগ।